স্বাগতম জনাইছোঁ আজিৰ এই ভিডিঅ'টোলৈ। আশা কৰিছোঁ আপোনালোক সকলো ভালে আছে। আপোনালোকে চাই আছে আপোনালোকৰ অতি মৰমৰ চেনেল বিগ ব্ৰাদাৰ 9। তো জানেই নহয় শিৱসাগৰত আছোঁ, শিৱসাগৰত ট্ৰিপ তো ফটো চটো কৰি আছে। তো আজি এতিয়া ঘূৰিম বঢ়িয়াকৈ পুৱা ফ্ৰেছ চেছ হৈ ল'লোঁ, গা পা ধুই ল'লোঁ। ইয়াতে গা পা ধুই লৈ এতিয়া ব্ৰেকফাষ্ট কৰিম। ব্ৰেকফাষ্ট কৰি উঠি পেলাই ঘূৰিব যাম। ক'ত ক'ত ঘূৰোঁ, কি ঘূৰোঁ ধামাকা কৰিব চেষ্টা কৰিম। ভিডিঅ'টো চাই থাকিব। তো বইজ পাৰ্টি এইফালে অৰুণ কি কবি? তো গা পা ধুই পেলাই পুৰা ৰেডি আৰু তাৰমানে পুৰা যাম আৰু আগতে মোৰ ভাল লাগিছে নাই? কেনেকুৱা লাগিছে? পুৰা চিয়া চাম একদম একেবাৰে ৰেডি চেডি হৈ পেলাই ৰখি আছে আৰু ছাৰে কি বা কৰে এতিয়া, কি বা খুৱাই পেলাই খাব পাৰিলে যা খাগা লাগছে নাই? খাগা লাগছে না? ভোক লাগছে নাই? ভোক লাগছে নাই? বঢ়িয়া তো ইহঁতে এয়া খাই আছে বঢ়িয়াকে। এয়া ওলালি নে নাই? গা ধুলিয়া নাই? পিটিবাই গা ধোৱা নাই? গা ধুলিয়া নাই? তুই বা মেকআপ চেকআপ কৰি দাদা। তো আমি থকা হোটেলখন হৈছে এয়া প্ৰিয়া হোটেল, আৰু বেছি ডিটেইলছ নাজানো। তো পুৰা একদম এই বা কাক দি কিন্তু চাম গোটেইখন ওলাই ফালে কি কবি কেনেকুৱা মজা। তো এতিয়া বঢ়িয়াকৈ হোটেলৰ পৰা ওলালোঁ গোটেইখনে এয়া গোটেইবিলাকে ওলাইছোঁ। ওলাই পেলাই এতিয়া যাওঁ হোটেললৈকে, আকৌ হোটেলত খাব লাগি যাম। ব্ৰেকফাষ্টটো কৰি লওঁ, তাৰপিছত ফুৰিম। বাপ আজি একেবাৰে হিলাই দিম শিৱসাগৰ বঢ়িয়াকৈ। এতিয়া আমি গোটেইখনে যাওঁ। ফটো নহয় ভিডিঅ', কিবা এটা কৈছে এতিয়া ফটো নহয় ভিডিঅ'। ময়ো উঠিমেই আকৌ এটা মাৰে কামিলে দেখিছেনে? হোটেলত আৰামছে বহি ল'লোঁ। বহি লৈ পেলাই এতিয়া খাম আৰু চব বহি লৈছি। আহি গৈছি চকু চাই এটা গম পাইছি। বঢ়িয়াকৈ ৰুটি খাই লওঁ, পুৱাৰ খানা চব্জি আৰু এইফালে আচাৰ দিছি। খাই লওঁ, খাই পেলাই আকৌ ওলাই যাব লাগিব না। তো এইফালে ৰান্ধি আছে, এইফালে পৰিশ্মা আছে, কেমেৰা ধৰি আছে হিচিতাই। এয়া কেমেৰা ধৰি আছে। খাই বৈ গোটেইবিলাকে ওলাই যাওঁ আৰু খাওঁ। গাইজ মোৰ এনাৰ্জি একেবাৰে ল' হ'লেও মই ভিডিঅ' বনাব আশা নাই বনাইছোঁ আপোনালোকৰ কাৰণে। চাই থাকক আৰু বমি কৰি। তো চৰাইদেউ মৈদামত আহিছোঁ একদম পুৰা গোটেইবিলাকে লগ হৈ। আগত দিকে এয়া যাই আছোঁ কথা এয়া। তো চাৰিওফালে পাহাৰ দেখছে একদম। এইবিলাক ফটো চটো কৰি আছে, ফটো চেচন পাহাৰ এইবিলাক নৰম। তো এয়া ভিতৰত আহিলোঁ একদম। এয়া কোনো ৰজাক থৈছিল নাজানো, কিন্তু থৈছিল আৰু বঢ়িয়াকৈ হেৰি কৰি ৰাখিছে, সংৰক্ষণ কৰি ৰাখি থৈ দিছে। আগৰ দিনে ইটাকেইটা ইমান সৰু মিহি আছিল পুৰা। তো এইফালে এয়া তো ধুনীয়াকৈ তাতে থৈ দিছিলে। মোৰ গা একদম গাই চচাকৈ বহুত বেয়া একদম, কিন্তু মই বনাইছোঁ আৰু মানে চিন হিচাপে থাকিব লাগিব। তো এয়া ইটাবিলাক ইমান বেলেগ চেপৰ বনাইছিলে। মোক ক'ৰবাত লাগি আহিলি মানে মাষ্টৰ বাদেও মোৰ যোনটো লগ সেইটো মানে গাৰ্জেন হিচাপে আহিব লাগে। তই আছা বাৰু, মোৰ হিৰণময়ী লগ আছে, কিন্তু সিও মানে মোৰ গাৰ্জেন হিচাপে যায় সি। তেতিয়া মোৰ চিন্তা নাই আৰু মানে একেবাৰে মই কানি কাপোৰৰ পৰা যি চম্ভালিব লাগে চম্ভালে মানে। এই পানী বটল যিখিনি পাৰে বেচে এইটো কৰি আছে বাৰু। হ'লেও ভিডিঅ'টো পূৰা বনাব লাগে, জোচটো বনাইছোঁ। বমি কৰিছোঁ আকৌ জোচ ওলাইছোঁ, বমি কৰিছোঁ জোচ ওলাইছোঁ। তো মৈদামৰ পৰা এতিয়া ওলাওঁ, ছাৰে মাতছি আৰু এই ইমান লিখিত মাইনতকৈ। তো হেৰি মৈদামতনো কি দেখাম, এইগিলাকে মানে ইমান সংৰক্ষণ কৰি ৰাখছি, সেইটোৱে ভাল লাগছি। গাছ পুৰণি গাছ, কিমান ডাঙৰ গাছ আছে। তাৰপিছতে এয়া হেৰি কিচালকে এতে থৈছিল তেওঁলোকক, আহোমসকলৰ স্বৰ্গদেউসকলক। তো সেইখিনিয়ে আছিল ইয়াৰে। তো এতিয়া যাম ৰংঘৰ কাৰেংঘৰ, তো তাতে ভিডিঅ' বনাম। তো চাই থাকক আৰু ইমান ধুনীয়া কাৰেংঘৰ। তো এইফালে আছে এয়া কাৰেংঘৰ। তো কাৰেংঘৰত আহিলোঁ। তাৰপিছতে পইচা লৈছে 25কে, মানে এজনৰ টিকেট
25 টকাকৈ তাতেও লৈছিল চৰাইদেউ মৈদামত আৰু ৰংঘৰতো ল'ব কিজানি তো সেইটো আৰু কাৰেংঘৰ তো ভিতৰত গৈ আছোঁ তো ভিতৰত যাওঁ এয়া ভিতৰত আহিলোঁ বঢ়িয়াকৈ কটকটি আছে একদম ফেণ্টাষ্টিক মজা কি ধুনীয়া লুক বাপৰে একদম সৰু সৰু ইটা এলা বনি চাউল কণী এইগিলাকে দি গাঠা চ' গাইজ মই জানো ভিডিঅ'টো আজি একদম ভাল হোৱা নাই নহ'লেও যে আপোনালোকে চাইছি তাৰ কাৰণে ধন্যবাদ বাৰু মোৰ মানে অৱস্থাটো বেয়া হ'ল সেইদিনা বমি হ'ল কিবা হ'ল হেন তেন আং বাং হ'ল তথাপিও মই এইখিনি ভিডিঅ' কিবাকৈ বনাই পেলাই দিলোঁ তলাতল ঘৰ আৰু ৰংঘৰত মই যাব নহ'ল চ' ভিডিঅ'টো নাই ইয়াৰে পিছত যিটো ভিডিঅ' আহিবলগীয়া আছে সেইটো কিন্তু বিৰাট ধামাকা হয় ছাবস্ক্ৰাইব কৰিব লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব খুঁজে থাকিব মন উশাহ নামিছে বুকু কঁপিছে তোমাকে দেখি দুটি নয়নৰ কি যে তুমি মোৰ মই তোমাৰ এক হৈ ৰম সদায় তুমি মোৰ মই তোমাৰ এক হৈ ৰম সদায় সপোনে তোমাৰ নাম চিঞৰে তোমাৰ সমান হ'ব তুমি জানো বুজানে অবুজন হিয়াতে তোমাৰ কাহিনী ভাল পাওঁ বুলি এবাৰ কোৱা না হবানে সাৰথি সপোনৰে সুৰভি হাততে হাত ধৰি চোৱা না তুমি জানা হেজাৰৰে মাজতে মই তোমাকে বাচিম চাবা সপোনতো দি থকতো তুমি জানা হেজাৰৰে মাজতে মই তোমাকে বাচিম চাবা